লৈ গ্ৰেপ্তাৰ হল লাটমণ্ডল বঙাইগাঁওত গ্ৰেপ্তাৰ হইছে লাটমণ্ডল সুধীৰ পাল দুৰ্নীতি নিবাৰক আৰু তদাৰকি শাখাৰ অভিযানত গ্ৰেপ্তাৰ কৰা হৈছে বঙাইগাঁও ৰাজহ চক্ৰ কাৰ্যালয়ৰ পৰা গ্ৰেপ্তাৰ হৈছে সুধীৰ পাল কাৰ্যালয়ৰ ভিতৰতে সুধীৰ পালক জেৰা কৰা হৈছে 4000 টকা উৎকুচ লওঁতে গ্ৰেপ্তাৰ হৈছে সুধীৰ পাল যি সময়ত ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ পৰা গুৱাহাটীৰ ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ পৰা এই খবৰ গুৱাহাটীৰ বিভিন্ন প্ৰান্তৰ পৰা 18 গৰাকী গ্ৰেপ্তাৰ কৰা হৈছে তেনে সময়ত আন এগৰাকী গ্ৰেপ্তাৰ কৰা হৈছে এইবাৰ স্থান অৱশ্যে বঙাইগাঁও গ্ৰেপ্তাৰ হৈছে এগৰাকী লাটমণ্ডল একেটা টকা উৎকুচ লৈছে সুধীৰ পাল বুলি জানিব পৰা গৈছে লাটমণ্ডল গৰাকীৰ নাম ভিজিলেন্স এণ্ড এন্টি কৰাপশন টিমৰ হাতত তেখেত গ্ৰেপ্তাৰ হৈছে হাতেলুতে ৰাজহ চক্ৰ কাৰ্যালয়ৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে বেলেগৰ মাটিৰ আনৰ নামত লিখি দিয়াত পাকৈত এই সকল দালাল আৰু এইগৰাকী লাটমণ্ডল জড়িত হৈ আছিল এনে ধৰণৰ বিভিন্ন কামত টকা নিদিলে ফাইল এটা লৰচৰ নকৰা এইগৰাকী লাটমণ্ডল হৈছে গ্ৰেপ্তাৰ সুধীৰ পাল বুলি জানিব পৰা গৈছে তেওঁৰ নাম 4000 টকা এবাৰ উৎকুচ লৈছিল আৰু হাতেলুতে গ্ৰেপ্তাৰ কৰিলে ভিজিলেন্সে